নমস্কাৰ দৰ্শক, অষ্টলক্ষ্মী এষ্ট্ৰলজিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই কংকনা শইকীয়া। আমি আকৌ যাবলৈ ওলাইছোঁ জ্যোতিষশাস্ত্ৰ আৰু আধ্যাত্মৰ জগতলৈ। আমি আকৌ আপোনালোকৰ বাবে ৰাশিফল, সাপ্তাহিক ৰাশিফল লৈ আহিছোঁ। 2022 চনৰ 22 আগষ্ট তাৰিখৰ পৰা 28 আগষ্ট তাৰিখলৈ সাপ্তাহিক ৰাশিফল কেনেকুৱা তুলা ৰাশিৰ পৰা মীন ৰাশিলৈ চাওঁচোন আহক। প্ৰথমতে আমি তুলা ৰাশিৰ জাতকসকলৰ বিষয়ে আলোচনা কৰিম। তুলা ৰাশিৰ জাতকসকলৰ 22 আৰু 23 আৰম্ভণি দিন দুটা অত্যন্ত শুভ। এই দিনকেইটাত আপোনালোকে যদি ক'ৰবাত কিবা যদি নিৱেশ কৰিম বুলি ভাবিছে আপোনালোকে কৰিব পাৰে। কিবা যদি গম্ভীৰ আপোনালোকে সিদ্ধান্ত ল'ম বুলি ভাবিছে আপোনালোকে ল'ব পাৰে। ক'ৰবাত যদি আপোনালোকে ফুৰিবলৈ যাম বুলি ভাবিছে পৰিবাৰৰ লগত আপোনালোকে যাব পাৰে। বিদ্যাৰ্থীসকলৰ বাবে শুভ দিন, উচ্চ শিক্ষাৰ বাবে শুভ। উচ্চ শিক্ষাৰ যিসকলে লৈ আছে তেওঁলোকৰ যদি কিবা টেষ্ট আদি আছে তৈয়াৰী কৰিছে আপোনালোকে উপযুক্ত ফল পাব। আৰু 24 আৰু 25 তাৰিখৰ দিনকেইটা কাৰ্যক্ষেত্ৰত আপোনালোকে সাল সলনি নকৰিব, গম্ভীৰ ডিচিশ্যন নল'ব, মধ্যমীয়াভাৱে আপোনালোকে চলি থাকিবলৈ দিয়ক। নতুন কিবা মিটিঙো নকৰাই ভাল হ'ব। আপোনালোকে মিটিং কৰাৰ কাৰণে আপোনালোকৰ 26, 27, 28 এই দিনকেইটা অত্যন্ত শুভ। এইকেইটা দিনত আপোনালোকে মিটিং কৰিব পাৰিব। আপোনালোকে কিবা যদি নতুন প্ৰেমৰ প্ৰস্তাৱ দিম বুলি ভাবিছে আপোনালোকে দিব পাৰে। আপোনালোকে যদি প্ৰেমিক প্ৰেমিকা ক'ৰবাত ফুৰিবলৈ যাম বুলি ভাবিছে আপোনালোকে যাব পাৰে। বিদ্যাৰ্থীসকলৰ বাবেও অত্যন্ত শুভ দিন আৰু বাকী ব্যৱসায়ীসকলৰ বাবেও ধন লাভৰ যোগ দেখা গৈছে, অত্যন্ত শুভ। আপোনালোকে নিৱেশ আদি কৰিব পাৰে, কিবা সাল সলনি কৰিব পাৰে, মিটিং কৰিব পাৰে। আপোনালোকে কৰ্মক্ষেত্ৰৰ লগত জড়িত থকা সৰু বা দীঘলীয়া আপোনালোকে যাত্ৰাসমূহ কৰিব পাৰে। এইকেইটা লাষ্টৰ দিনকেইটা আপোনালোকৰ বাবে শুভ দেখা গৈছে। আহকচোন চাওঁ বৃশ্চিক ৰাশিৰ জাতকসকলৰ বাবে এই সপ্তাহটোত কি আছে। বৃশ্চিক ৰাশিৰ জাতকসকলৰ বাবে প্ৰথম আৰম্ভণি দিন দুটা অত্যন্ত অশুভ দেখা গৈছে। অষ্টম স্থানত চন্দ্ৰমা প্ৰৱেশ কৰি থাকিব। গতিকে এই দিন দুটাত আপোনালোকে দীৰ্ঘদিনীয়া যাত্ৰা নকৰাই ভাল হ'ব। কিবা বিশেষ গম্ভীৰ ডিচিশ্যন আপোনালোকে একো ক্ষেত্ৰতে নল'ব। আপোনালোকে নিৱেশ নকৰিব। আপোনালোকে কাৰো লগত মতভেদ বা কাৰো লগত বিবাদৰ সৃষ্টি হোৱাৰ নিচিনাকৈ কথা আলোচনা আপোনালোকে নকৰিব। কাকো পইচা ধাৰ নিদিব, কাৰোৰ পৰা পইচা আপোনালোকে ধাৰ নল'ব আৰু ক'তো গম্ভীৰ নিৱেশ আপোনালোকে ডাঙৰ নিৱেশ একদম নকৰিব। আৰু বৈবাহিক ক্ষেত্ৰত কিবা যদি মতভেদ এইবিলাক চলি আছে সেইবিলাক যদি আপোনালোকে বুজাবুজি কৰিম বুলি ভাবিছে, মীমাংসা কৰিম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে একদম নকৰিব। আৰু পৈতৃক সম্পত্তিৰ ক্ষেত্ৰত যদি কিবা বিবাদ চলি আছে সেইসমূহৰ কথাও উলিয়াই পৰিবাৰজনৰ মাজত এই দুদিনত আপোনালোকে আলোচনা নকৰাই ভাল হ'ব। 24-25 তাৰিখে আপোনালোকৰ বাবে অত্যন্ত উত্তম দিন। এই দুটা দিনত আপোনালোকে যিকোনো পেণ্ডিং ৰখা শুভ কাম আপোনালোকে কৰিব পাৰে। বহুদিনৰ পৰা যদি আপোনালোকে কাম কিবা থৈ দিছিল শেষ কৰিব পৰা নাছিল, এইকেইটা দিনত আপোনালোকে প্ৰয়াস কৰিলে শেষ হৈ যাব। আপোনালোকে ক'ৰবাত যদি পৰিবাৰজনৰ লগত ফুৰিবলৈ যাম বুলি ভাবিছে আপোনালোকে যাব পাৰে টাইম স্পেণ্ড কৰিবলৈ। প্ৰেমিক প্ৰেমিকাসকলেও যাব পাৰে ক'ৰবাত যাম বুলি ভাবিছে যদি আপোনালোকে প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিব পাৰে। উচ্চ শিক্ষা লাভ কৰি থকা বিদ্যাৰ্থীসকলৰ বাবে অত্যন্ত শুভ দিন বা গোটেই বিদ্যাৰ্থীসকলৰ বাবে শুভ দিনে দেখা গৈছে। প্ৰেমিক প্ৰেমিকাৰ বাবে শুভ, দাম্পত্য জীৱনৰ কাৰণেও এইকেইটা দিন শুভ দেখা গৈছে। 26, 27 আৰু 28 কাৰ্যক্ষেত্ৰত গম্ভীৰ ডিচিশ্যন নল'ব। কিবা বহুত ডাঙৰ সাল সলনি আপোনালোকে একো নকৰিব। আৰু গম্ভীৰ আপোনালোকে নিৱেশ আৰু গম্ভীৰ কিবা যদি মিটিং আছে আপোনালোকৰ, যদি কিবা তেনেকুৱা সন্ধি তেনেকুৱা আছে আপোনালোকে নকৰাই ভাল হ'ব। সেইকেইটা একদম পূৰা মধ্যমীয়াকৈ আপোনালোকৰ ব্যৱসায়টো চলি থাকিবলৈ দিয়াটো ভাল হ'ব। আৰু প্ৰেম সম্পৰ্কৰ কাৰণে দিন অনুকূল নহয়। নতুন প্ৰস্তাৱ আদি আপোনালোকে নকৰিব, নিদিব, মীমাংসাও নকৰিব আৰু ক'তো তেনেকৈ দূৰলৈ আপোনালোকে ফুৰিবলৈ নাযাব। আৰু বৈবাহিক সম্পৰ্কৰ বাবে দিন মধ্যম দেখা গৈছে, বেয়াও নহয় বৰ ভালো নহয়। গতিকে বহুত বেছি মানে মতভেদ কাৰোবাৰ লগত হোৱাৰ যদি কিবা তেনেকুৱা কথা আছে সেইবিলাক কথা আপোনালোকে ডিছকাছ নকৰিব। মনে মনে থাকিব, লাগিলে কাৰোবাৰ কথা কিবা কৈ থাকিলে শুনি থাকিব। আপোনালোকে একো বিশেষ তেনেকুৱা নক'ব। আৰু নিজৰ দেউতাৰ লগত বা নিজৰ পিতৃৰ লগত আপোনালোকে অলপ সাৱধানে চৰ্চা কৰিব। কিবা কথাত বিশেষ একো আপোনালোকে মন্তব্য নৰখাই ভাল হ'ব। ধনু ৰাশিৰ জাতকসকলৰ বাবে আহকচোন চাওঁ কি আছে। ধনু ৰাশিৰ জাতকসকলৰ 22 আৰু 23 আৰম্ভণি দিন দুটা অত্যন্ত শুভ দেখা গৈছে। 22 আৰু 23 তাৰিখে তেওঁলোকে যদি ক'ৰবাত কিবা নিৱেশ কৰিম বুলি ভাবিছে তেওঁলোকে কৰিব পাৰে। কিবা যদি পেণ্ডিং ৰাখি থোৱা কাম আছিল তেওঁলোকে কৰিব পাৰে। প্ৰেম সম্পৰ্কৰ কাৰণে আৰু বৈবাহিক সম্পৰ্কৰ কাৰণেও মধ্যম সময়। বৈবাহিক কিবা যদি মতভেদ চলি আছিল আপোনালোকে যদি মীমাংসা কৰিম বুলি ভাবিছে আপোনালোকে কৰিব পাৰে। ক'ৰবাত যদি টাইম স্পেণ্ড কৰিম বুলি ভাবিছে, ফুৰিবলৈ যাম বুলি ভাবিছে, সকলো ল'ৰা ছোৱালী মাক দেউতাক মিলি আপোনালোকে আৰামছে যাব পাৰে। আৰু আপোনালোকে যদি কিবা যদি বহুত দিনৰ পৰা কাম শেষ কৰিব পৰা নাই এই দুটা দিনত আপোনালোকে শেষ কৰাৰ প্ৰয়াস কৰিব পাৰে। আপোনালোকে সফল হ'ব। আৰু বাকী ব্যৱসায়িক ক্ষেত্ৰতো বা ধন লাভৰ ক্ষেত্ৰতো শুভ দিন দেখা গৈছে।
24 আৰু 25 তাৰিখ ধন লাভৰ ফালৰ পৰা হওক, মানসিক অশান্তিৰ ফালৰ পৰা হওক, যাত্ৰাৰ ফালৰ পৰা হওক, সকলো ফালৰ পৰা প্ৰেম সম্পৰ্ক, বৈবাহিক সম্পৰ্ক সকলো দিশৰ পৰা অশুভ দেখা গৈছে। 26, 27 আৰু 28 তাৰিখ ধনু ৰাশিৰ জাতকসকলৰ বাবে অত্যন্ত উত্তম। আপোনালোকে কিবা নিৱেশ কৰিব পাৰে, আপোনালোকে ক'ৰবাত ফুৰিবলৈ যাব পাৰে, কিবা যদি টেষ্ট আদি হৈ আছে তাতো ভাল ফল আপোনালোকে দেখিবলৈ পাব। আৰু আপোনালোকে যদি ক'ৰবাত কিবা বিশেষ সিদ্ধান্ত আপোনালোকে ল'ম বুলি ভাবিছিল, পঢ়াৰ ক্ষেত্ৰত হওক বা আপোনালোকে কিবা ফুৰিবলৈ যোৱাৰ ক্ষেত্ৰত হওক বা ব্যৱসায়িক ক্ষেত্ৰত হওক আপোনালোকে ল'ব পাৰে। কিবা যদি মিটিং কৰিব লগা আছিল আপোনালোকে কৰিব পাৰে। কিবা যদি তীৰ্থ ভ্ৰমণ কৰিম বুলি ভাবিছিল, বহু দিনৰ পৰা পেণ্ডিং আছিল, আপোনালোকে এইকেইটা দিনত কৰিব পাৰে, সুফল পাব আপোনালোকে। আৰু ঘৰুৱা পৰিৱেশো প্ৰায় ঠিকেই দেখা গৈছে, একো তেনেকুৱা অসুবিধা দেখা যোৱা নাই। ক'বলৈ গ'লে 26, 27, 28 তাৰিখ সকলো কামৰ বাবে শুভ দেখা গৈছে। মকৰ ৰাশিৰ জাতকসকলৰ বাবে আহকচোন চাওঁ কি আছে। 22 আৰু 23 তাৰিখৰ এই প্ৰথম দিন দুটা মকৰ ৰাশিৰ জাতকসকলৰ বাবে শুভ দেখা যোৱা নাই। নিৱেশ আদিৰ পৰা আপোনালোকে অকণমান দূৰত থকাই ভাল হ'ব। বিদ্যাৰ্থীসকলৰো পঢ়াত মন তেনেকুৱা লগা দেখা নাই, পঢ়াত মন অলপ নেলাগিবই। এই দুটা দিনত মনটো চঞ্চল হৈ থাকিব। প্ৰেম সম্পৰ্কৰ ফালৰ পৰাও বিশেষ ভাল দেখা নাই। নতুন প্ৰস্তাৱ আদি আপোনালোকে নিদিব। আগৰ যদি প্ৰেম সম্পৰ্ক চলি আছে সেইটো বেলেগ কথা, নতুন আপোনালোকে আৰম্ভণি তেনেকুৱা নকৰিব। আৰু বিবাদ আপোনালোকে এজনে কিবা কৈ থাকিলেও ইজনে মনে মনে থকাটোৱে বেছি ভাল হ'ব। 24 আৰু 25 তাৰিখে আপোনালোকৰ বাবে শুভ দিন, বৈবাহিক ফালৰ পৰাই হওক বা প্ৰেম সম্পৰ্কৰ ফালৰ পৰাই হওক। বৰ বেছি প্ৰেম সম্পৰ্কত অলপ সংঘৰ্ষ থাকিলেও বৈবাহিক ক্ষেত্ৰত শুভ আপোনালোকৰ দেখা গৈছে। কিবা মীমাংসা আদি কৰিব পাৰে, ফুৰিবলৈ যাব পাৰে বা আপোনালোকে ক'ৰবাত নিৱেশ আদি কৰিব পাৰে বা কিবা বিশেষ সাল সলনি বা ডিচিশ্যন আপোনালোকে গ্ৰহণ কৰিব পাৰে। 26, 27, 28 তাৰিখ এই তিনিটা দিন অত্যন্ত অশুভ, মানসিকভাৱে অশান্তিৰ দিন। ধন লাভৰ ফালৰ পৰা বাধা দেখা গৈছে। আপোনালোকৰ যাত্ৰা আদিৰ কাৰণে অশুভ দিন, নিৱেশ কৰাৰ বাবে অশুভ, ব্যৱসায়িক ক্ষেত্ৰত কিবা ডাঙৰ ডিচিশ্যন লোৱাৰ বাবে, কিবা সাল সলনি কৰাৰ বাবে বা কিবা মিটিং কৰাৰ কাৰণেও অশুভ দিন দেখা গৈছে। আৰু পইচা কাৰোবাক ধাৰলৈ দিয়া, কাৰোবাৰ পৰা ধাৰলৈ লোৱা, এইসমূহ ক্ষেত্ৰৰ ফালৰ পৰাও আপোনালোকৰ বাবে এই তিনিটা দিন অশুভ দেখা গৈছে। কুম্ভ ৰাশিৰ জাতকসকলৰ বাবে আহকচোন চাওঁ কি আছে। কুম্ভ ৰাশিৰ জাতকসকলৰ বাবে 22 আৰু 23 তাৰিখৰ দিনকেইটা অত্যন্ত শুভ। প্ৰেম সম্পৰ্কৰ ফালৰ পৰা, বিদ্যাৰ্থীৰ ফালৰ পৰা আৰু সন্তান পক্ষৰ ফালৰ পৰা এই তিনিও দিশৰ পৰা অত্যন্ত শুভ দিন দেখা গৈছে। ধন লাভৰ যোগ দেখা গৈছে। ব্যৱসায়ীসকলৰ বাবে লাভৰ যোগ দেখা গৈছে। আপোনালোকে কিবা যদি মিটিং কৰিব লগা আছে আপোনালোকে কৰিব পাৰে। কিবা যদি আপোনালোকে তেনেকুৱা সন্ধি যদি কৰিম বুলি ভাবিছিল, নতুন সিদ্ধান্ত ল'ম বুলি ভাবিছিল, আপোনালোকে ল'ব পাৰিব, একো অসুবিধা নাই। ক'ৰবাত যদি আপোনালোকে নিৱেশ কৰিম বুলি ভাবিছে নিৱেশ কৰিব পাৰে। ক'ৰবাত যদি যাত্ৰাত যাম বুলি ভাবিছিল, আপোনাৰ ব্যৱসায় ক্ষেত্ৰত বা ব্যৱসায় ৰিলেটেড যদি ক'ৰবাত যাব লগা আছিল, কাৰোবাক লগ ধৰিব লগা আছিল, আপোনালোকে কৰিব পাৰে। অত্যন্ত শুভ দিন। বৈবাহিক সম্পৰ্কৰ কাৰণে এই দুটা দিন মধ্যম বুলি ক'ব লাগিব, বৰ বেয়া নহয় তথাপি। 24 আৰু 25 তাৰিখৰ দিনকেইটা বেয়া বুলি ক'ব লাগিব। প্ৰেম সম্পৰ্কৰ কাৰণে, নতুন প্ৰেম সম্পৰ্ক কিবা আৰম্ভ কৰাৰ কাৰণে বা মীমাংসা কৰাৰ কাৰণে এই দুটা দিন ভাল নহয়। ধন লাভৰ কাৰণেও অশুভ যেন দেখা গৈছে। ধন লাভ হ'বলগীয়া থাকিলেও ইয়াত বাধা দেখা গৈছে আপোনালোকৰ। আৰু আপোনালোকে পৰিবাৰক লৈ ক'ৰবাত ফুৰিবলৈ যাবলৈ হ'লে আপোনালোকে একদম নাযাব। এই দুটা দিন আপোনালোকে এভইড কৰিব। বাকী 26, 27 আৰু 28 তাৰিখে আপোনালোকে যিকোনো কাম কৰিব পাৰে। নতুন কাম কিবা যদি পেণ্ডিং ৰাখি থৈছিল আপোনালোকে কৰিব পাৰে। ব্যৱসায়িক ক্ষেত্ৰত সকলো ডিচিশ্যন আপোনালোকে ল'ব পাৰে, নিৱেশ কৰিব পাৰিব। বৈবাহিক সম্পৰ্কত কিবা মীমাংসা থাকিলে আপোনালোকে কৰিব পাৰিব। লগতে আপুনি পৰিবাৰজনৰ লগত যদি ক'ৰবাত যদি ফুৰিবলৈ যাম বুলি ভাবিছে আপোনালোকে যাব পাৰে বা যিকোনো কাম, শুভ কাম আপোনালোকে এইকেইটা দিনত কৰিব পাৰিব, শুভ হ'ব। আহকচোন চাওঁ মীন ৰাশিৰ জাতকসকলৰ বাবে এইকেইটা দিনত কি আছে। মীন ৰাশিৰ জাতকসকলৰ প্ৰথম দুটা দিন মধ্যম হ'ব, বৰ বেয়াও নহয় বৰ ভালো নহয়। আৰু মাতৃৰ কাৰণে বৰ শুভ দেখা যোৱা নাই। আৰু ঘৰত পৰাপক্ষত কিবা বিবাদ আৰম্ভ নকৰাই ভাল হ'ব। কিবা কোনোবাই ক'লেও মনে মনে থকাটোৱে বেছি ভাল হ'ব। 24 আৰু 25 তাৰিখ সন্তান পক্ষৰ ফালৰ পৰা হওক, বিদ্যাৰ্থীৰ কাৰণে হওক বা প্ৰেম সম্পৰ্কৰ ফালৰ পৰা হওক অত্যন্ত শুভ দিন দেখা গৈছে। ব্যৱসায়ীসকলৰ বাবে নিৱেশ আদি কৰাৰ কাৰণে, ব্যৱসায়িক কিবা যাত্ৰা কৰাৰ বাবে, কাৰোবাৰ লগত মিটিং কৰাৰ বাবে অত্যন্ত শুভ দিন দেখা গৈছে। কিবা ডিচিশ্যন আপোনালোকে ল'ম বুলি ভাবিছে আপোনালোকে ল'ব পাৰে। নতুন প্ৰেম প্ৰস্তাৱ যদি দিম বুলি ভাবিছে আপোনালোকে দিব পাৰে। আৰু তেনেকৈ যদি ক'ৰবাত প্ৰেমিক প্ৰেমিকা ফুৰিবলৈ যাম বুলি ভাবিছে তথাপিও আপোনালোকে যাব পাৰে। আৰু আপোনালোকে অকণমান যদি কনচেনট্ৰেট কৰে, একাগ্ৰ হয়, তেতিয়াহ'লে আপোনালোকে কোৰ্চৰ যিখিনি কাম আপোনালোকৰ পৰি আছিল, কৰিব লগা হৈ আছিল, সেইখিনি কাম কৰিবলৈও চেষ্টা কৰিলে সফল হোৱা দেখা গৈছে।
26, 27 আৰু 28 তাৰিখ এইকেইটা দিন ভাল নহয় আপোনালোকে মতভেদত লিপ্ত নোহোৱা ভাল হ'ব ক'তো নিবেশ নকৰিব নতুন নিবেশ বহুত দৰকাৰী যদি নহয় একোৱে নিবেশ নকৰিব ক'তো আপোনালোকে যাত্ৰা নকৰিব শাৰীৰিক ফালৰ পৰা আৰু মানসিক অলপ টেনচন হৈ থাকিব বহুত ভাল দেখা যোৱা নাই গতিকে দূৰত যাত্ৰাটো একদম নকৰিব পৰাপক্ষত ওচৰ যাত্ৰাও আপোনালোকে নকৰিব বৈবাহিক যদি কিবা মীমাংসা আপোনালোকৰ কৰিব লগা হৈছে একদম নকৰিব একেটা দিন আপোনালোকে বাদ চাই দিয়ক একদম নকৰিব একেটা দিনত আৰু ক'ৰবাত ফুৰিবলৈও পৰিবাৰক লৈ প্ৰেমিকাক লৈ ফুৰিবলৈ আপোনালোকৰ নোযোৱাই ভাল হ'ব একেটা দিনত আৰু ব্যৱসায়িক ক্ষেত্ৰতো বহুত একো হাল সলনি একো হেৰফেৰ বেছি দৌৰাদৌৰি একো ক্ষেত্ৰত আপোনালোকে নকৰিব নিবেশ একদম নকৰিব এই 3টা দিনত গতিকে আজি আমি এতিয়া এইটো ভিডিঅ'ত আমি তুলাৰ পৰা মীন ৰাশিলৈ আমি ৰাশিফলসমূহ জানিলোঁ আপোনালোকে নিজৰ নাম ৰাশিৰ ফালৰ পৰা পৰাপক্ষত এই ৰাশিৰ ফলটো চাব আৰু আপোনালোকে যদি জন্ম ৰাশিৰ ফালৰ পৰা আপোনালোকে এই ৰাশিফলটো চাব আৰু জন্ম ৰাশি যিসকলে নাজানে গম নাপায় তেওঁলোকে নাম ৰাশিৰ ফালৰ পৰা আমাৰ এই সাপ্তাহিক ৰাশিফলসমূহ আপোনালোকে চাব পাৰিব ধন্যবাদ